MSC constituency Singhason. এইটো ইয়াত আগৰ পৰা ইয়াত এক্সিকিউটিভ মেম্বাৰটো থাকে ইয়াত আগৰ পৰা, কিন্তু গাঁৱৰ ঘৰৰ অৱস্থা এইটোৱে। আমাৰ কাৰ্বিসকলৰ বাবু সিং টিমুঙৰ ঘৰ, বাবু সিং টিমুঙৰ ঘৰ এইটো এটা উদাহৰণস্বৰূপে কৈছো। গোটেইখিনি আমাৰ কাৰ্বি আংলং তেনেকুৱা। এইটো আমাৰ পাকঘৰ, পাকঘৰ এইটো আমাৰ পাকঘৰ কাৰ্বিসকলৰ। আমাক কৈ থাকে কাৰ্বিসকলে নিজৰ স্বায়ত্ত অঞ্চল আছে, পইচা টকা বহুত পাই বুলি কয়। টিমুং কি মোহন সিং টিমুং না বাবু সিং টিমুঙৰ ঘৰ নাম লিমেন বিনি টিমুং, বিনি টিমুং এখেতৰ ঘৰ এইটো, আৰু সেইফালে থকা ঘৰ এইটো এইটো পাঘৰ না পাঘৰ, আৰু এইফালে খোৱা বোৱা ইয়াতে কৰে, আৰু সেইফালে শুৱে নহয় জানো সেইটো, সেইটো এনেকুৱা ছিষ্টেম। আমাৰ কাৰ্বিসকলক এই চৰকাৰে আমাক দুখীয়া কৰি থৈ দিছে, আকৌ বেছি দুখীয়া হ'বলৈহে এতিয়া কৰি আছে। চকল চকল এইটো এখেতৰ থকা ঘৰ অৱস্থা, এইটো এনেকুৱাহে আমাৰ কাৰ্বিসকলৰ ঘৰ। আৰু ইয়াতে বিচনাও নাই, বাচ্চা আছে সব, বিচনা নাই ইয়াতে, এই মাটিতে হোৱা হয়, মাটিতে হয় শুৱে, ইয়াৰ বিচনাও নাই, এইটো অৱস্থা। আৰু আমাৰ কাউন্সিলসকলে কয় ডেভেলপমেণ্ট।